অস্তিত্ব সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা। সফল অ্যাক্টিভ এক ছোটা কদম ফিট রহনে কে লিয়ে। দেখাই নাই দৰাৰ মুখ, দেউতাক ফটো এখন আনিবলৈ ক'বলৈও লাজ লাগে নহয়। ধেত বান্দৰি, মাৰিম তোক। ভণ্টি কিবা এটা মেনেজ কৰিব লাগিব ৰ। কিন্তু মই পৰখিলৈ ভিন্দৰ আগত কি পিন্ধিম? তই নিজৰটোহে চিন্তা কৰিছ যে। হয় মই কি পিন্ধিম ভাব না, কাপোৰ উলিওৱা বল। তইতো ভিন্দুক প্ৰথমবাৰৰ বাবে দেখিবি, তোৰ লাজ লগা নাইনে? তইতো ভিন্দুক প্ৰথমবাৰৰ বাবে দেখিবি, ভিন্দই তোলে চাব, তই ভিন্দলৈ চাবি, ভিন্দ বোলে বৰ হেণ্ডছম। যা সেইজনী, হেল্ল'। ঠিক আছে ঠিক আছে, আপুনি পৰহিলৈ লগ কৰিব। বাবা, হেল্ল', এক মিনিট ৰ'বচোন। মা, ভণ্টি, তোমালোক ইয়ালৈ আহিলা, বহা। আমি পৰহিলৈ আঙুঠি পিন্ধাবলৈ যাম, তই ছুটি ল'বি। হেল্ল', তিনি কাপ চাহ আৰু তিনিটা খাবলৈ কিয় পঠিয়াই দিয়াচোন। ঠিক আছে, তোমালোকৰ যাবলৈ মন আছে যোৱা, কিন্তু মোৰ যাবলৈ মন নাই। তয়ো যে আৰু দাদা, তোৰ পৰহিলৈ আঙুঠি পিন্ধোৱা। এইবিলাক কিয় কৰিব লাগে মা, জানাই দেখোন অফিচত মোৰ কিমান কাম থাকে। এদিন কাম নকৰিলে আকাশখন খহি নপৰে। মই সৰুক পঠিয়াই আঙুঠি আনিলোৱেই। তই এতিয়া বোৱাৰীৰ কাৰণে ভাল চাই কাপোৰ এযোৰ লৈ যাবি। কাপোৰ, কাপোৰ আকৌ কিয় লাগে মা? লাগে, নিয়ম আছে। নিয়ম নহ'লেও কাপোৰ এযোৰ লাগিবই, সিহঁতৰ ওচৰততো আৰু সৰু হৈ যাব নোৱাৰ। মিনিমাম 3000ৰ কাপোৰ এযোৰ লৈ যাবি, সিহঁতে কম দামী কাপোৰ দিলেও সিহঁতে নিজেই লাজ পাব। তই এইবোৰ কি কৈছ ভণ্টি, তহঁতে সম্বন্ধ পাতিব লৈছ নে যুদ্ধ? ৰ, তাইৰ কথা বাদ দে, তই কাপোৰ এযোৰ লৈ যাবি। মই নোৱাৰো এইবোৰ, তোমালোকে লৈ যাবা। এইটো লৈ যোৱা পইচা লোৱা। ল, টকা কালিলৈ তেওঁলোকৰ ঘৰৰ সকলোলৈকে কিবা নহয় কিবা এটা আনিব লাগিব নহয়। ইমান টকা ক'ত পালা? গোটৰ পৰা আনিলোঁ, আপুনি পইচা পালে ঘূৰাই দিম। আঙুঠি পিন্ধাব বুলি আগতে জনা হ'লে মই কিবা এটা কৰিব পাৰিলোঁহেঁতেন। একো নহয় দিয়ক, ভালহে হৈছে,
মামু আৰু জোঁৱায়ে মুখামুখি হোৱাৰ সুবিধা এটা পাব। সিহঁত দুটাহে গোটেই জীৱনটো একেলগে থাকিব। সেইটোতো অৱশ্যে হয়, কিন্তু আঙুঠি নালাগিব জানো? দাদা, আঙুঠিৰ কথাটো আপোনালোকে চিন্তা কৰিব নালাগে। কালি দৰাৰ ঘৰত ফোন কৰি দৰাৰ আঙুলিৰ জোখটো ললোঁ। মই বনাবলৈ অৰ্ডাৰ দিছোঁ, পৰহিলৈ পুৱাই দিবহি। কিমানমান পৰিব বাৰু? টকাটো ময়ে দিমব, আপোনালোকে বাকীখিনি চিন্তা কৰক। হেৰা, বোৱাৰীৰ অন্তৰখন বৰ ভাল। অঁ, চুমুতকৈ তাই মামুকহে বেছি মৰম কৰে। কিন্তু দেৱু যে এতিয়ালৈকে অহা নাই। তেজ বেছিকৈ গৰম হ'বলৈ লৈছে বোলে তোৰ। ৰাস্তাত যায় তাইৰ লগত বাইক ৰখাই কাজিয়া কৰিবলৈ লৈছ। তালৈ চাই লাভ নাই, সি কোৱা নাই মোক, তোৰ মাৰে কৈছে। কিন্তু মায়ে কেনেকে গম পালে? মই যে নিজৰ মুখেৰে ওলালনে? ক'ৰবাত অন্যায় হোৱা দেখিছ মাত মাতিবি, কিন্তু হকে বিহকে যাৰ তাইৰ লগত কাজিয়া কৰি ফুৰি নিজৰ লগতে মোৰো সন্মান নাখাবি। হ'ব বৰ্তা, চাহ। মোলে চাহ নানিলি? হ'ব, তই মানে ইয়াতে চাহ খাই আড্ডা মাৰি থাকিবি। পুৱাৰে পৰা মাৰে তোৰ মুখখনকে দেখা নাই, যা ঘৰলৈ। ক'ত যোৱা? এইফালে কি হ'ল? ৰ, কথা এটা সুধিবলগীয়া আছিলে। ক, আৰু সোনকালে ঘৰলৈ যা। ই মানে কইনা ঘৰলৈ যাবলৈ খুজিছিলে। আৰু কিবা নাই? উঠ যা। চুমু, আমাৰ দুৱাৰত নহয় এটা উইনবেল লগাই থৈ দিম। যেতিয়া মানুহ আহিব ধুনীয়াকৈ মিউজিক বাজিব, ইমান ভাল লাগিব ন? অঁ, আৰু ৰুমটোত সদায় ৰুম ফ্ৰেছনাৰ লগাবি, একেবাৰে ৰোমেণ্টিক ৰোমেণ্টিক লাগিব। বদমাছ তোক নহয়। অ' বা, তহঁতৰ ফুলসজ্জাৰ দিনা ৰুমটো একেবাৰে চিনেমাত দেখুওৱাৰ নিচিনাকৈ সজাবি না? চিনেমাতকৈও ধুনীয়াকৈ সজাম। ৰুমটোৰ চাৰিওফালে ৰজনীগন্ধা ফুল সজাম, আৰু কোণত ধুনীয়া পাত্ৰ এটাত পানীত গোলাপৰ পাহি সজাম। কিন্তু এদিনৰ কাৰণে নহয় আকৌ, আমাৰ ৰুমটো সদায় তেনেকৈ থাকিব। ভিন্দৰ দৰমহা পইচাকেইটা গোলাপ ফুল ৰজনীগন্ধা কিনোতেই যাব। মই ধেমালি কৰা নাই, ময়ো ছিৰিয়াছলিয়ে কৈছোঁ আই। বাহিৰে বাহিৰে বিকৃত ঘৰত খানা খালো, মায়ে গম পালে দিব, সেইকাৰণে তহঁতৰ ইয়াতে শুই থাকিম। চাওক আৰু তোৰ দে, ৰাতিপুৱা কিবাকৈ মেনেজ কৰিবি। নাই নাই, নোৱাৰিবি দে, এইটো ছোৱালী মানুহৰে হোৱা ৰুম। চৰ লাগে, চিঞৰ বখৰ নকৰি শুই থাক। অ' বা, মোৰ দেখোন তোৰ লগত বহুত কথা পাতিবলগীয়া আছে। তাই ক'ৰবালৈ গুচি যোৱা নাই নহয়, ঘৰতে থাকিব, পাতি থাকিবি। অ', তই জাননে ঘৰৰ কিবা কথা? পৰহিলৈ বাৰ আঙুঠি পিন্ধোৱা। কি? অ', এতিয়ালৈকে শুই আছ যে? 9টা বাজিবৰ হ'ল, মই 4টালৈকে শুম।
মোক যাতে কোনেও নামাতে। মোৰ ওপৰত ইমান খং কৰিবলগীয়া আকৌ কি হৈছে? নাই কৰা মই খং কাকো। খং যদি কৰাই নাই এনেকুৱা কিয় কৰি আছ কচোন? তুমি বৰ্তাৰ আগত মোৰ কথা কি কৈছিলা? কি কৈছিলোনো? নজনাৰ ভাও নধৰিবা। কালি মই কাজিয়া কৰাৰ কথাষাৰ কোৱা নাছিলা। বেয়া কাম কৰিছ, নকম কিয়? ভাল ল'ৰাই হ'বলা তেনেকৈ কাজিয়া কৰি ফুৰে। প্ৰথমতে সি লাগিছিল মা। ৰবাচোন, তোমাক কথাষাৰ কোনে ক'লে? পুনাই। কি? ও বৰ্তা, ওদাই যদি কথাটো গম পাই মোক বাই পেলাব, বেজি ল'বলগীয়া কৰিব। তই নো নাৰদৰ দৰে কাম কৰিছিলি কিয়? অঁ, আকৌ ক'ৰবাত কাজিয়া নকৰক বুলিহে সৰু বৰমাক কথাটো ক'লোঁ। এতিয়া মোক কৈছ কিয়? যা সৰু বৰমাক কগৈ। আপুনি মোৰ কথাখিনি বুজা নাই বৰ্তা। সৰু বৰমাই চাগে ঔদাৰ আগত বেলবেলকৈ সকলো কথা কৈ দিলে, আৰু এতিয়া সৰুদা আহি মোক মোৰ লগত থাকি মোৰে বদনাম। নিমটুকু মোকো নিব, মই আপোনালৈ আদা দিয়া লাল চাহ একাপ বনাই আনিছো। যা গংগা যায় গান কি যে হব। দাদা মোক মাতিছিলি? এই ৰজনীগন্ধা ফুলবোৰ মোৰ ৰুমত কোনে থৈছে? মই নাজানো নহয়, ভণ্টিয়ে থলে নেকি? ভণ্টি লৈ যায় এইবোৰ মোৰ ৰুমৰ পৰা। নাজান নেকি ৰজনীগন্ধা ফুলত মোৰ এলাৰ্জি আছে বুলি? ৰহ। আমো ফুল চাই আছা যে, ঘৰত সজাবলৈ লাগে নেকি? অঁ লাগে, বায়ে আজিকালি ৰজনীগন্ধা ফুল খুব ভাল পায়। এনেই কৈছে দেউতা, নালাগে ফুল মোক এতিয়া। ঠিক আছে, নালাগে যদি আহা, কাপোৰখিনিকে কিনি লওঁ। আহা ব'লা। তই দেখোন কৈছিলি ৰুমটো চাৰিওফালে ৰজনীগন্ধা ফুলেৰে সজাবি আৰু কাষে কাষে ৰঙা গোলাপ। আহা আকৌ। ঐ আহ, বৰতাই মাতিছে। আজিৰ পৰা মই একোৱে নকৰো, ময়ে মানে গালি খাব লাগে। কি হ'ল, কি ভুৰভুৰাই আছ? সৰুদাই কেনেকৈ মোক গালি দিছে? কিয়? এই ৰজনীগন্ধাৰ থোপাটো ডাঙৰ ডাঙৰ ৰুমত থলো বোলো ই অকণমান ইয়াৰে গোন্ধ পাই ৰোমেণ্টিক হয় যদি হওক। নাই, সি আকৌ ইয়াৰে গোন্ধ শুঙি সাঁচিত থাকিবই পৰা নাই। আকৌ সেইটো কাৰণে সৰুতে মোকে গালি দিছে। দিবতো, ৰজনীগন্ধাই গোন্ধ পালে যে তাৰ এলাৰ্জি হয়, তই সেইটো কথা নাজানা নেকি? জানো, কিন্তু পাহৰিলো আৰু। ৰচোন, এতিয়া তই মোক গালি পাৰাত লাগিলি যে। কি হ'ল, ইমান হুলস্থুল কৰিছ যে? নাই, এই ইহঁত দুটাৰ কাজিয়া লাগিছে, তাৰ মাজত আপুনি সোমাব নালাগে দিয়ক। কালিলৈ পোনাকো আমাৰ লগত লৈ যাব লাগিব। কি কি হ'ল, এনেকৈ চিঞৰিব লগা কি ক'লোনো মই? কি ক'লে আপুনি? কাইলৈ পোনাক ক'লৈ লৈ যাম বুলি ভাবিছে? ক'লৈ লৈ যাম মানে, বোৱাৰী ঘৰলৈ লৈ যাম। নো ৱে, হ'বই নোৱাৰে। তাক আমাৰ লগত লৈ গৈ
আমি আমার স্টেটাসটো ইমান তললৈ নিব নোৱাৰো দে। কি কলি তই? উনা বুয়ারি ঘরে গলে তোর কোনটো স্টেটাস তললৈ যাব? আ যাব। উনা আমার ঘর লড়া নহয়, হি আমার ঘর কাম করা লড়া। তাক আমার লগত লৈ গলে নতুন মিত্রের ঘর আমার কত সম্মান থাকিব? কি উনা আমার ঘর লড়া নহয়, তেন্তে কার ঘর লড়া? কি এটা কথা শুনি লওয়া, উনা আমার লগত বুয়ারি ঘরলৈ যাব, এটো খাটাং। ঠিক আছে, তেনেহলে তাকে লৈ যাও, আমি না যাও। আহ মিনু আরুহি বটা, মো কাইলে না যাও দিও। ঘর সপানে গুছি গেলে সুরে ঘরখন তহিলং করিব, ঘর রক্ষিয়া তা না লাগিব জান, মই তো বিয়ার দিনা যামেই। তই ঘর রক্ষিয়া হবি? ঠিকই আছে দে, এইখন ঘর সেই সময়তো তই রক্ষিয়া হব লাগিব। ইহত শুলে শুলে বৌ, এই ইহঁতৰ টুটেলি কিমানজনমান মানুহ আহিম বুলি কৈছে? টুটেলি নহয় টোটেল, এই ওলাই যায় কথাৰ মাজত ইংলিছটো গমেই নাপাওঁ। ঘৰৰ বুলি সকলোকেইজন মানুহেই আহিব, কিন্তু কিন্তু কি দৰাই বুলি এতিয়ালৈকে ছুটিয়ে পোৱা নাই। কি নহ'ব দেই, দৰা নাহিলে মই আঙুঠি চাঙুঠি নিপিন্ধো কিন্তু, আৰু দৰা নাহিলে মই আঙুঠিক আগপিন্ধাম বাহৰ গছক। শুনিলা তাইৰ কথা, লাজ চাজ একেবাৰে নাই তাইৰ। ই ইয়াত লাজ কৰিবলৈ কিটো আছে? দৰা মোক নেদেখাকৈ মই হা বুলি কৈছোৱেই, এতিয়া কমচে কম আঙুঠি পিন্ধাটো দেখিব লাগে, হয়নে নহয় খুৰীমা? অঁ অ' বৌ, কথাটো কিন্তু নোহোৱাও নহয়। তুমিও মিছা নহয় মানে, এই আকাশী কলিতাই যি কয় সঁচাই কয়। হ'ব, তই এতিয়া আমাৰ লগত লেকচাৰ মাৰি থাকিব নালাগে, সোনকালে শুই থাকগে যা, কাইলৈ ৰাতিপুৱা সোনকালে উঠিব লাগিব নহয়। অ' মা, মোৰ দেখোন কিবা টোপনিয়ে ধৰা নাই, মনটো কিবা কিবিহে লাগি আছে। ই মানে সঁচাকৈ বৰ নীলাজ দেই। যোৱাচোন যোৱা যোৱা যোৱা, তুমি যোৱা, তুমি কাম কৰাগৈ যোৱা। অ' খুৰী, হা, তোমাক যেতিয়া খুৰাই প্ৰথম চাবলৈ গৈছিলে তোমাৰো মনটো কিবা কিবি লাগি আছিলে নেকি? তই যাচোন, তই যা বুলি কৈছো নহয়, যা বুলি কৈছো নহয়, যা। বেছি দেখায় মানে, বল